এটা মই ডাঙৰ চামুচেৰে 4 চামুচ লৈছোঁ। তাৰপিছত মই ঘৰতে ৰেডি কৰা পনীৰ, দেখিছেনে, 1.5 লিটাৰ পনীৰ, গাখীৰৰ 1.5 লিটাৰ নহয় স্পেচিয়েলি, ভালকৈ কম হ'ব, গাখীৰ আৰু পৰা পনীৰ বেছিকৈ নবনে। তাৰপিছত মাত্ৰ মই সৰু চাইজৰ এফাল লৈছোঁ, মই অকণমান দিছোঁ, মই ৰুকি দিম এতিয়া পিঁয়াজখিনি। পিঁয়াজখিনি কিমান ধুনীয়াকৈ মিহিকৈ কৰি দিলোঁ মই, এতিয়া একেলগে মই পনীৰো ৰুকি দিম। এতিয়া এইখিনি মই অকণ এনেকৈ মিক্স কৰি লওঁ, তাৰপিছত ইয়াতে মই অকণমান অকণকৈ গৰম পানী দিম, এনেকৈ গৰম পানী দিছোঁ দেই, এইখিনি উতলা পানী হয়। মই এতিয়া এইখিনি হাতেৰে মিক্স কৰি ল'ম, আৰু অকণমান শুকান আটা দি মই ধুনীয়াকৈ আটাটো মঠি ল'ম, বুজিছেনে, এনেকৈ মই এতিয়া লৰাটো ভাগ কৰি ল'ম, গৰম কৰি ল'ম, মই ইয়াতে অলপমান তেল দি দিম, এনেকৈ ইয়াতে মই পুৰিখন দি দিম। এতিয়া পুৰিখন ফুলি গৈছে, পনীৰ দিয়া আছে ন, সেইকাৰণে বহুত বেছি নুফুলিব পাৰে, কিন্তু ফুলি গৈছে ধুনীয়াকৈ দেই। এইদৰে ৰুটিখন ৰেডি হৈ গৈছে দেই, পনীৰ পুৰি। বজাৰৰ পৰা এনেকুৱা টিফিন আনিছিলোঁ টুকুৰ ভাগৰ, কিন্তু দেখিছেনে ভিতৰতো ষ্টিল হয়, টিফিনটো গধুৰ হয় কিন্তু গৰমত একো দেই ভাল হয়। ব্ৰেড আৰু চব্জি ফ্ৰেঞ্চ ফ্ৰাইজ, কিন্তু ইয়াত মই আজি বলি দিছোঁ, ভাল দিন নিদিলে ফ্ৰেঞ্চ ফ্ৰাই হৈ যায় আৰু এয়া পুৰি। আজি মৰ্ণিং টিফিনৰ কাৰণে হেৰি কৰিছোঁ, মই ব্ৰেড লৈছোঁ, ধনিয়া কাটি লৈছোঁ, পিঁয়াজ লৈছোঁ, আৰু আজি মই বেচন দি আলু চপ ব্ৰেড চপ বনাই দিম তাক, মই চাব ইমান ইজিকৈ মই কেনেকৈ বনাই দিওঁ তাক দেই। দি লৈছোঁ, বহুত গৰম হৈ আছে, মই এখন চামুচটো পিটিকি ল'ম, অকণ গৰম কৰি লৈছোঁ, ইয়াতে মই আলুখিনি ভাজি ল'ম অকণমান দেৰি কাৰণে, আছে মই ইয়াতে পিঁয়াজখিনি দি দিম, ভালকৈ পিটিকি ল'ব, তেতিয়া মিক্স কৰিলোঁ ভাল হ'ব, ভাতত দিছিলোঁ যে আলুখিনি, সেইকাৰণে ভাত থাকি আছে আলু দেই, এনেই দি দিম এতিয়া গোটেইখিনি, তাৰপিছত অকণমান হালধি দিব আৰু অকণমান নিমখ দিলে হৈ যাব, অকণমান হালধি দি দিব, নিমখ মই আধা চামুচ দিছোঁ, বৰ বেছিকৈও দিয়া নাই, ধুনীয়াখিনি দি দিছোঁ, এতিয়া গোটেইখিনি মিক্স কৰি দিম ভালকৈ, অকণমান নহৰু চফালৈকে মই ভাজিলোঁ, আৰু ইয়াতে কোনো মছলা ব্যৱহাৰ কৰা নাই, যিহেতু মই খুব টিফিনত দিম, আজি মঙলবাৰ, ইয়াত দ্বিতীয়টো টিফিন তাৰ ভাগৰ, চামুচখনে মই 1 চামুচ বেচনৰ গোল বনাই লওঁ, একদম পাতলাকৈ চামুচ দিলোঁ মই পাতলা হোৱা দেখি, আপোনাৰ এনেকৈ মই নিমখ অলপ দিছোঁ, হালধি ইমানকৈ অকণমান দিম, ব্ৰেড মই এতিয়া ব্ৰেডৰ চাইডকেইখন কাটি ল'ম, এনেকৈ পেলাই মেলি অকল কৰি ল'ম, আলুখিনি ভৰাই মেলি এনেকৈ ৰোল বনাই দিম, 4টা ৰোল বনাই দিছোঁ, তাহলে 3টা কম হ'ব যেনেকৈ 4টা দি দিছোঁ, আৰু এইখিনি এটা মই বেচনত নুডুব, আহিবলৈ বেচনত ডুবালে নাখায়, সেইকাৰণে মই তাক এনেকৈ বাটাৰতে ফ্ৰাই কৰি দিম পেনখনতে, ইমানটো মই বাটাৰ দিছোঁ, বাটাৰখিনি লগাই ল'ব, লুটিয়াই দিব, লুটিয়াই দিলে ধুনীয়াকৈ কালাৰটো ব্ৰাউন হৈ আহিব, ওলাই গৈছে, একো নহয়, ইয়াত দেখিছেনে কি ধুনীয়া লাগিছে কালাৰটো, 2 মিনিট এনেকৈ ৰাখিলেই হৈ যাব, টুকুৰ আজি টিফিন ৰেডি হৈ গ'ল দেই, পটেটো চেণ্ডউইচ চচ, এয়া হৈছে বডি, এয়া ড্ৰাই ফ্ৰুটছ, এয়া পিঁয়াজ আৰু আলু, টুকুৰ ভাগৰ টিফিনত মই তাক ভেজ পোলাও দিম, সেইকাৰণে মই অকণমান পদিনা লৈছোঁ, এয়া ড্ৰাই ফ্ৰুটছ, এয়া আলু দেখিছেনে, এইখিনি একদম অকণমান অকণি কাটি লৈছোঁ যাতে সি ধৰিব নোৱাৰে, আৰু এয়া ফ্ৰেঞ্চবিন, ফ্ৰেঞ্চবিন নহয় বডি হয়, বগা বডিখিনি যে সেইটো হয়, আৰু পিঁয়াজো অকণমান লৈছোঁ, বৰ বেছিকৈ সেইবিলাক খাই ভাল নাপায়তো, এয়া মেগী মাছালা লৈছোঁ, নহ'লে আকৌ কেনেকৈ পোলাও পোলাও লাগিব ন, সি কৈছে মোক কালি মা ভেজ পোলাও দিবা কিন্তু টেষ্টিকৈ বনাই দিবা দেই, সেইকাৰণে মই ভাবিছোঁ কি তাক অকণমান বনাই দিওঁ টেষ্টিকৈ, আৰু এয়া তাৰ কাৰণে মই তাৰ জোখত অকণমান ভাত উলিয়াই লৈছোঁ, গৰম ভাত হয়, গৰম হ'বলৈ দিব, তাৰপিছত মই ইয়াত অকণমান বাটাৰ দিছোঁ, ৰিফাইন বা তেনেকুৱা একো দিয়া নাই, ৰিফাইন বাটো বৰ ভালো নহয়, কিন্তু মানে উপায় নহয় কাৰণে ৰুটি চুটি বনাই দিওঁ, ভাবিছোঁ কি পোলাওটো মই বাটাৰতে বনাই দিওঁ তাক, বাটাৰখিনি গৰম হৈছে, মই পিঁয়াজখিনি দি দিছোঁ, চব্জিখিনি সব মিক্স কৰি দিব, দেখিছেনে কিমান ধুনীয়া লৈছে ন, আপোনালোকৰ যদি ৰাতিপুৱা এইবিলাক কৰিবলৈ দিগদাৰ হয় তেনেহ'লে আপোনাৰ ৰাতিয়ে গোটেইখিনি বস্তু কাটি ৰেডি কৰি থ'ব, পানী তিয়াই থ'ব, পানী তিয়াই থ'লে একো নহয়, পিঁয়াজটো ৰাতিপুৱা কাটি ল'লে হ'ল ন, ৰাতি আলু এনেকৈ চব্জিখিনি ৰাতিয়ে কাটি থ'ব, গাজৰ দিব পাৰে, বিট দিব পাৰে, কিন্তু মোৰ ওচৰত এইখিনি বস্তু নাই, সেইকাৰণে মই এনেকৈ চিম্পুলকেইটাক বনাই দিছোঁ, অকণমান চেনি দিম দেই, চেনি দিলে তাৰ অকণ মিঠা মিঠা ভাতটো আহিব ন, এনেকৈ আপোনালোকে একেৰাহে লৰাই থাকিব, নহ'লে লাগি যাব পাৰে ন, তাৰ লগতে মই এতিয়া ইয়াত নিমখ অকণমান দি দিম, ফুল মানে 4 ভাগৰ এভাগ দিছোঁ, নহ'লে বহুত বেছি কম দিলে মানে আকৌ ভাতত টেষ্টটো নাহিব ন, সেইকাৰণে নিজৰ জোখত নিমখটো দিছোঁ, আপোনালোকে নিজৰ জোখত দিব, ইয়াতে ড্ৰাই ফ্ৰুটছখিনি দি দিছোঁ, ড্ৰাই ফ্ৰুটছ খাই বৰ ভাল নাপায়তো, সেইকাৰণে এনেকৈও খোৱাবলগীয়া হৈছে, আপোনালোকৰ ল'ৰা ছোৱালীয়ে খাই নাখায় মোক জনাব দেই, আৰু ৰেচিপিবিলাক কেনেকুৱা পাইছে মোক জনাব, আপোনালোকে বনাই খুৱাব ল'ৰা ছোৱালীক, যিহেতু তেওঁলোকে খালে আমাৰ মনটোও ভাল লাগে ন, সেইখিনি অকণমান সিজিবলৈ দিব, একদম মানে গুড়ি হৈ যাব নালাগে বাৰু, অকণমান খালি সিজিব লাগে কোমল হোৱাকৈ, মই এইখিনি অকণমান সিজিবলৈ দিম, অকণমান ঢাকি দিম,
মই ইয়াতে ভাতখিনি দি দিছোঁ। মই অকণমান সময়ৰ কাৰণে 2 ছেকেণ্ডমানৰ কাৰণে ঢাকি দিছিলোঁ। কাৰণ ভাতখিনি অকণমান তলত লাগি যোৱাৰ নিচিনা হৈছে, কাৰণ চেনি দিয়া আছে যিহেতু কালাৰটোও আহিব লাগিব তেনেকৈ। দেখিছে মই মিক্স কৰিছোঁ গোটেইখিনি। ইয়াতে মই কি দিম চব, এতিয়া মেগী মচলা আছিলে, মই মেগী মচলা অকণমান দি দিওঁ। তেতিয়া অকণ মেগী মেগী স্মেলটো আহিবতো আৰু খাবলৈ ভাল পাব। পদিনা এইখিনি মই এতিয়া অকণমান মিহি মিহিকৈ কাটি ল'ম আৰু তাতে দি দিম। পদিনা দি দিছোঁ। পদিনা দিয়া কাৰণটো হৈছে কি, এই পদিনা তেওঁলোকে এনেও নাখায় ন, খাবলৈ মন নকৰে, কিন্তু এনেকৈ পোলাও চোলা দি দিলে মানে খাবলৈ মন কৰিব আৰু ধুনীয়া স্মেল এটা আহি থাকিব। যিহেতু তেওঁলোকে টিফিন খাওঁতেতো বহুত টাইম আছে, এতিয়া 12:45 মানে টিফিন ব্ৰেক দিব ন, ত' সেইকাৰণে মই এনেকৈ তাক দি দিছোঁ। বৰ বেছিকৈ মই কৰকৰীয়াকৈ ফ্ৰাই কৰি নিদিওঁ ভাতটো। দেখিছেনে কি ধুনীয়া কালাৰ এটা আহিছে। ইয়াৰ টুকুৰ আজি ভেজ ফ্ৰাইড ৰাইচ ৰেডি। বহুত ধুনীয়া গোন্ধ এটা আহিছে, আপোনালোকে বনাই চাব। ইমান ইজিকৈ মই দেখুৱাইছোঁ আৰু কেনেকুৱা পালে জনাব আপোনালোকৰ ল'ৰা ছোৱালী। এইটো দেখিছেনে ইয়াত মই এই অকণমান এইটোত যে এইটো চচ অকণমান দি দিম, তেতিয়া সিমান গৈ লগাই ল'ব পাৰিব। ইয়াৰ টুকুৰ আজি টিফিন ৰেডি। আৰু এইফালে দিছোঁ মই তাক কেইটামান আঙুৰ, এই আঙুৰ দিছোঁ। আঙুৰত মই আপোনাৰ ইয়াতে মই অকণমান চেনি মিহলাই দিম, আঙুৰ অকণমান টেকা টেকা লাগিছে সেইকাৰণে চেনি মিহলাই দিম। বাতিটাই সৰু বাতিটাই মই কাটি লৈছোঁ এতিয়া গোল গোলকৈ দেই ব্ৰেডখন। এনেকৈ গোল গোলকৈ কাটি ল'লোঁ, 4 ব্ৰেড লৈছোঁ আৰু এটা মই পিঁয়াজ এটা সৰুকৈ কাটি ল'লোঁ। এটা সৰু পিঁয়াজ কাটি ল'লোঁ। এতিয়া মই বিলাহীখন, বিলাহীটো এফালে ল'ম দেই এইখিনি, আৰু এইখিনি মাজৰখিনিৰ পৰা উলিয়াই ল'লোঁ। পিঁয়াজ এয়া বিলাহী কাটি ল'লোঁ সৰুকৈ, ব্ৰেড আৰু এইটো এটা কণী ল'লোঁ। পেনখন ইয়াতে মই গৰম কৰি ল'ম, বাটাৰ অলপ দি লওঁ, বেছিকৈ দিয়া নাই একদম অকণমান বাটাৰ দিছোঁ। ইয়াতে ব্ৰেডকেইখন দি দিব, ব্ৰেডখন মই ইয়াতে দি দিছোঁ, 3 দিছোঁ। মই অকণমান নিমখ দি লওঁ, নহ'লে টেষ্ট আহিব ন। এইখিনি ফ্ৰাই কৰি ল'ম, এনেকৈ লুটিয়াই ল'ব। অকণমান বাটাৰ দি ল'ম, ইয়াতে মই পিঁয়াজ আৰু বিলাহীখিনি ভাজি ল'ম এতিয়া। চাবচোন কি ইমান ধুনীয়াকৈ ভাজি ল'ম এতিয়া, সেইটোৱে বিলাহী আৰু পিঁয়াজখিনি ভাজি ল'ম। ইয়াতে বেছি নিমখ নিদিব, অকণমান নিমখ দিব, নহ'লে মানে বেছি নিমখ হ'লে নিমখ চলা হৈ যাবতো, ডিমত নিমখ দিয়া আছে যিহেতু। এইখিনি এতিয়া সিজি গৈছে, এইখিনি মই নমাই থৈ দিম। নমাই দিয়া পৰিমাণৰ বাটাৰ দি লৈছোঁ, তাৰপিছত মই ইয়াতে ডিম দিম। কিছুমান আচ্ছা লাগে আহে না, ইয়াতে অকণমান চিজ চচ দি দিছোঁ। এতিয়া মই আপোনাৰ এটা পিঁয়াজ আৰু বিলাহী মিক্সটো দি দিলোঁ। এতিয়া মই এখন ডিম পাত বেটিখন জইন কৰি দিম। টুকুৰ এগ চেণ্ডউইচ ৰেডি হৈ গ'ল। টুকুৰ এগ টমেট' চেণ্ডউইচ।